Hi guys, welcome to my mini vlog Prismita vlog. এতিয়া গৈ আছো এটা ধুনীয়া জেগালৈ গৈ আছো ভন্টিৰ লগত আহি পালোহি কাউন্সিল অফিচ চাওক না ইমান ধুনীয়া এৰিয়াটো ইমান ডাঙৰ আৰু কাউন্সিলৰ কেন্টিনতে খাই ললো চিকেন ফ্ৰাইড ৰাইচ খাইছো বহুত বেছি টেষ্টি লাগিছে আৰু এতিয়া উলালো কাউন্সিলৰ পৰা আৰু ড্ৰেছটো চেঞ্জ কৰি আহি লগত গলো ডিফৰ ষ্টেচন আৰু এইটো হল ডিফৰ ষ্টেচন এটা টিকেট কৰি ললো আৰু ট্ৰেইন আহা সময় আছে এতিয়া বাই বাই এতিয়া ফাইনালি আহি গল ট্ৰেইন আৰু ট্ৰেইন ধৰিবৰ কাৰণে এতিয়া দৌৰি গৈছো ট্ৰেইন ধৰিবলৈ আৰু এয়া ভাবিছো এতিয়া কি খাওঁ ভাবিলো জিম জামকে খাই দিওঁ এতিয়া জিম জাম খাই গৈ আছো চাওকচোন বাহিৰৰ চিনেৰীটো ইমান ধুনীয়া আহি পালোহি লামডিং আৰু এতিয়া ৰাতি হৈ গ'ল এতিয়া হোজাই আহি পালোহি বহুত বেছি মূৰ বিষ লাগিছে আৰু সেইকাৰণে সানি ললো ভিক্স আৰু এতিয়া গৈ আছো চাপৰ মুখলৈকে গৈ পালোহি চাপৰ মুখ এতিয়া বাই বাই